এফালেও এণ্ট্ৰি কৰিব পাৰিব আৰু আপোনাৰ এইটো চাইডো এণ্ট্ৰি কৰিব পাৰিব। এইখিনি ডাঙৰ চাই এখন উইণ্ড' হ'ব। এইটো আপোনাৰ 6 ফুট বাই 7 ফুটৰ এখন ডাঙৰ উইণ্ড' হ'ব এলুমিনিয়ামৰ, আৰু ফ্ৰণ্টৰ ভিউটো চাবৰ কাৰণে এইটো উইণ্ড'টো দিয়া হ'ব। তাৰপিছত এণ্ট্ৰি আপোনাৰ এইটো চাইডে যে এণ্ট্ৰি হ'ব, এইটো আমাৰ ৰাস্তা সিফালে আছে, সিফালে বনোৱা হ'ব। এইটো মেইন ড'ৰ হ'ব। তাৰপিছত আমাৰ সেই ৰুমকেইটাৰ পৰা এইফালে আহিবৰ কাৰণে এইটো এটা ড'ৰ দিয়া হৈছে, আৰু এইখিনিত এটা বাৰাণ্ডা হ'ব। বাৰাণ্ডা এইকাৰণে লাগিছে, আমাৰ গাঁৱত বাৰাণ্ডাৰ প্ৰয়োজন আছে। এইটো কৰিডৰ আছে, এইটো জইন দিয়া হ'ব ওপৰত। তাৰপিছত এইপিনে সোমাই আপুনি এইটো আপোনাৰ গেষ্ট ৰুম হ'ব। তাৰপিছত এইপিনে এইটো এটা বেডৰুম হ'ব। এইটো আপোনাৰ 14 বাই 16 আছে এইটো। তাৰপিছত আপোনাৰ এইটো চাইডে আছে এটা, এইটো 17 বাই 16 এটা ডাঙৰ ৰুম এটা আছে, বেডৰুম। আৰু খিৰিকীৰ চাইজবোৰ হৈছে আপোনাৰ 5 ফুট বাই 5 ফুট আছে। ওপৰৰ ভেণ্টিলেশ্যনটো আপোনাৰ 5 ফুট বাই 1.5 ফুট হৈ যাব। এইটো এনেকৈ চাইজত দিয়া হৈছে। আৰু এইফালে লেট্ৰিন বাথৰুম আছে। তো নেক্সট দুটাই ৰুম বনোৱা হৈছে, দুটা বেডৰুম। তাৰপিছত আপোনাৰ এইটো এটা মানুহ আহিলে বহা গেষ্ট ৰুম। তাৰপিছত নেক্সট এইটো মাজত কৰিডৰ এটা আছে। কৰিডৰটো দি এইফালে আপোনাৰ এইফালেও এণ্ট্ৰি এটা ৰাস্তা আছে বেক চাইডত। ইফালে আপোনাৰ আমাৰ নদী আছে, এইফালে নদীফালে যাব পাৰে। তাৰপিছত ইপিনে আপোনাৰ ইফালৰ পৰা আপুনি কৰিডৰটো আহি এইটো আপুনি লেট্ৰিন বাথৰুম পাব, এটাচ লেট্ৰিন বাথৰুম। ইয়াতে আপোনাৰ গোটেই থাকিব, টয়লেটৰ লগত প্লাছ আপোনাৰ বাথৰুমো থাকিব, একেলগে এটাচ কৰি বনোৱা হ'ব। আৰু এইখিনিত এখন এইটো ৰড দেখিছেনে, এইখিনি এখন ৱাল দিয়া হ'ব এইখিনিত। তাৰপিছত এইপিনে আপোনাৰ দৌৰ দি এইখিনি একেলগে মানে এইপিনে লেট্ৰিন বনোৱা হ'ব, এইপিনে গা পা ধোৱা একেলগে বনোৱা হ'ব। আৰু ইয়াতে এডজাষ্ট ভেণ্টিলেশ্যন টাইপ লগোৱা হ'ব এনেকৈ। এইপিনে শ্বাৱাৰ লগোৱা হ'ব পানীৰ কাৰণে। তো এইখিনি তাৰপিছত নেক্সট মানে লেট্ৰিন বাথৰুমত কি হ'ব, আপুনি বাহিৰৰ পৰা আহিও আপুনি আৰামছে এইটো ইউজ কৰিব পাৰিব, বা ইফালৰ পৰা আহি আপুনি ইউজ কৰি আপুনি বাহিৰলৈ ওলাই যাব পাৰিব। ইয়াতে আপুনি গা পা ধুই ৰুমত ভিতৰতো যাব পাৰিব ইমাৰ্জেঞ্চিৰ কাৰণে। আৰু এইফালে আমাৰ ৰাস্তা একচুৱেলি সিফালে বনোৱা হ'ব। তো এইপিনে বাহিৰৰ পিনে এইপিনে যাব পৰা ব্যৱস্থা কৰি দিয়া হৈছে। তাৰপিছত ওপৰত এইখিনি চাদ দিয়া হৈছে, আৰু ওপৰত এখন চাজা দিয়া হৈছে বস্তু থ'বৰ কাৰণে ওপৰত। নেক্সট আপোনালোক এইখিনি দেখুৱাইছোঁ। তো এইটো উইণ্ড'বোৰ 5 ফুট বাই 5 ফুট আছে এনেকৈ। আৰু এইপিনে ফ্ৰণ্টত এখন চাজা হ'ব ইয়াতে। তো এইখিনিত এখন চাদ দিয়া হ'ব এনেকৈ। ইপিনে মোটামুটি 6 ফুট 7 ফুট মানৰ এখন চাদ এখন হ'ব এনেকৈ, এছাম টাইপৰ চাদ এখন হ'ব। চাদখন হ'লে আপোনাৰ এইফালে চিৰি বনাব, চিৰি হৈ এনেকৈ এণ্ট্ৰি হৈ ভিতৰত যাব পৰা অৱস্থা হ'ব। তো উইণ্ড' 5 ফুট বাই 5 ফুট। ৰাস্তা যিহেতু আমাৰ ইফালে বনোৱা হ'ব, তো এইটো আমাৰ দৌৰ আছে। আৰু আপোনাৰ এইখিনি চাদ দিয়া হৈছে লেট্ৰিন বাথৰুমৰ কাৰণে। এইটো আমাৰ ৱাটাৰ ফিল্টাৰ বনোৱা হৈছে। তো 5.5 ফুট বাই 5.5 ফুট, আৰু এইপিনে 5.5 ফুট আছে। মোটামুটি 2000 লিটাৰ মানৰ বনোৱা হৈছে। তো এতিয়া মই টেপটো 6টা লগাইছোঁ। তলত দুটা আছে টেপ, এটা দুটা আউটৰ ফালে এটা আছে। আৰু এইপিনে সেইখিনি টিংটো কাটিং হ'ব। তাৰপিছত এইপিনে এখন আৰু এনেকৈ বাৰাণ্ডা টাইপ হ'ব, ইয়াৰ লগত ওপৰত টিং দিয়া হ'ব এনেকৈ। বাছ কাম বহুত বাকী আছে। এইফালে এইটো কৰিডৰ টাইপ হ'ব এনেকৈ। এইটোৰ লগত কৰিডৰ মানে এটাচ কৰা হ'ব বস্তুটো। তো আমাৰ আৰু মন্দিৰটো এইটো ঘৰটো এনেকুৱা হৈছে মানুহখিনি।